নমস্কাৰ, স্বাগতম জনাইছো মোৰ চেনেল গীতিকা দেৱীলৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এবিধ অসমীয়া পিঠা। এই পিঠাবিধ ৰঙালাওৰে তৈয়াৰ কৰা হয়। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। মোৰ চেনেলটো লাইক কৰিব, ছাবস্ক্রাইব কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। এতিয়া আহক আমি এই ৰঙালাওৰ পিঠা কেনেদৰে বনাইছোঁ চাওঁ। এই ৰঙালাও পিঠা বনাবলৈ আমাক পিঠাগুড়িৰ প্ৰয়োজন হ'ব। পিঠাগুড়িখিনি আমি প্ৰথমতে লো ফ্লেমত 5 মিনিটমানৰ কাৰণে ভাজি ল'ম। 5 মিনিটমানে যেতিয়ালৈকে পিঠাগুড়ি কালাৰটো চেঞ্জ নহয় তেতিয়ালৈকে আপোনালোকে এনেদৰে ভাজি থাকিব। ইয়াৰ পিঠাগুড়ি কালাৰটো চেঞ্জ হৈ গৈছে আৰু পিঠাগুড়িখিনিও ভজা হৈ গৈছে। ৰঙালাওখিনি আগতে আপোনালোকে বইল কৰি ল'ব, তাৰপিছত ভালদৰে এনেদৰে পিটিকি ল'ব। আৰু আমাক গুড় লাগিব। গুড়খিনিও ভালদৰে মোহাৰি ল'ব। আপোনালোকে গুড় বেছি মিঠা খালে বেছিকৈ দিব আৰু যদি কম মিঠা খায় তেনেহ'লে বেছি দিব নালাগে, কাৰণ ৰঙালাওৰ মিঠাটো থাকিয়ে যায়। আপোনালোকৰ সোৱাদ অনুসৰি যিমান লাগে সিমানখিনি দি দিব। ইয়াৰ লগত বেকিং পাউডাৰ আধা চামুচ দি দিছোঁ। আৰু কালজিৰা এচামুচ দি দিছোঁ। এতিয়া মই ইয়াতে অকণমান অকণমানকৈ পিঠাগুড়ি মিক্স কৰি যাম। গোটেইখিনি পিঠাগুড়ি একেলগে মিক্স কৰি নিদিওঁ। এনেধৰণে পিঠাগুড়িখিনি মিক্স কৰি গৈ থাকিম আৰু যেতিয়ালৈকে এনেধৰণে বেটাৰটো ৰেডি নহয় তেতিয়ালৈকে আমি পিঠাগুড়ি মিক্স কৰি যাম। এয়া মোৰ বেটাৰ ৰেডি হৈ গ'ল, ধুনীয়াকৈ ৰোল কৰিব পৰা হৈছে। এনেদৰে ৰোল কৰি কেৰাহী গৰম হ'বলৈ দি ৰিফাইণ্ড তেল দি দিব আৰু এটা এটাকৈ বহাই দিব। একেলগে বহুত বেছি দি নিদিব। এতিয়া ওলোটাই দিব। এনেদৰে দুয়োটা ছাইড ফ্ৰাই কৰিব। আপোনালোকে গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিব। তাৰপিছত এনেধৰণে ফ্ৰাই কৰি যাব। পিঠাকেইটা নমাব পৰা হৈ গৈছে। মোৰ আটাইখিনি পিঠা ভজা হৈ গ'ল। দেখিছে বহুত ধুনীয়া হৈছে দেখিবলৈ। আপোনালোকে ট্ৰাই কৰি চাব আৰু মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। প্লিজ প্লিজ মোৰ চেনেলটো লাইক কৰিব, ছাবস্ক্রাইব কৰিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে শ্বেয়াৰ কৰিব নাপাহৰিব। আপোনালোকৰ ওচৰলৈ মই আকৌ আহিম আন এটা ৰেচিপি লৈ। আজিলৈকে আহোঁ, ধন্যবাদ।